নমস্কার বন্ধু সকল মো নতুন ইউটিউব চ্যানেল ড্রিমস কাম টু লৈ আপনার স্বাগতম জানাইছো যদি আপোনালোকৰ এই ভিডিওটি চাই ভাল লাগে তিনহলে লাইক করব আর যদিহে মোৰ ভিডিঅ ভিডিও প্রথমবার চাই আছে তিনহলে চেনেলটো সাবস্ক্রাইব করব আর মোৰ আগন্তুক ভিডিও প্রথমতে বাবে বেল আইকন প্রেস নাপাহৰিব তেনতে আহক আমি ভিডিওটি আরম্ভ হ্যালো ফ্রেন্ডস সকলোকে মোৰ চেনেললৈ আন্তৰিক অভিনন্দন জ্ঞাপন কৰিছোঁ চ' চাওক আজি আমি আহিছোঁ এটা নতুন ভিডিঅ' লৈ য'ত আমি আলোচনা কৰিম অসমৰ ৰাষ্ট্ৰীয় উদ্যানসমূহৰ বিষয়ে চ' বেচিকেলি আমাৰ আমি সকলো অসমীয়া ছ' আমি সকলোৱে জানো যে অসমৰ ৰাষ্ট্ৰীয় উদ্যান হ'ল পাঁচখন কিন্তু গুৰুত্বপূৰ্ণ কথাটো হ'ল যে যেতিয়া আমি এক্সামৰ হলত বহিম কম্পিটিটিভ এক্সামৰ তাত কি হ'ব তাত এনেকৈ কুৱেশ্যন নাহে যে অসমৰ ৰাষ্ট্ৰীয় উদ্যান কেইখনৰ নাম লিখা তেনেকৈ কুৱেশ্যন নাহে ইয়াতে কুৱেশ্যন আহিব যে ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যানখন কোন জিলাৰ অন্তৰ্গত বা ইয়াৰ মাটিকালি কিমান আৰু এই উদ্যানখনত কোনটো কোনটো জন্তুৰ কাৰণে এই উদ্যানখন বিখ্যাত তেনেকুৱা কুৱেশ্যন আহিব আৰু সেই কুৱেশ্যনবোৰ আমাৰ এক্সাম অলপ এনেকুৱা হয় আমি সেই কুৱেশ্যনবোৰ মনত নাথাকে আমাৰ চ' তাৰ কাৰণে ভিডিঅ'টো বনাইছোঁ যেতিয়া এক্সাম হ'ব তাৰ আগত এদিন আগত বা দুদিন আগত আপোনালোকে ভিডিঅ'টো চাব বা এতিয়া চালোঁ আপোনালোকৰ ৰিভাইজ হৈ থাকিব চ' আহিছোঁ এতিয়া আমি ভিডিঅ'লৈকে ইয়াত চাব অসমৰ উদ্যান হৈছে ৰাষ্ট্ৰীয় উদ্যান পাঁচখন ইয়াত প্ৰথমখন হ'ল ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যান দ্বিতীয়খন হ'ল কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান তৃতীয়খন হ'ল মানস ৰাষ্ট্ৰীয় উদ্যান চতুৰ্থখন হ'ল নামেৰি ৰাষ্ট্ৰীয় উদ্যান আৰু পঞ্চমখন হ'ল ওৰাং ৰাষ্ট্ৰীয় উদ্যান চ' ফ্ৰেণ্ডছ এতিয়া আমি এটা এটাকৈ আলোচনা কৰিম এখন এখন ৰাষ্ট্ৰীয় উদ্যানৰ বিষয়ে ছ' চাওক ইয়াতে প্ৰথমতে আছে ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যান এই ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যানখন তিনিচুকীয়া জিলাৰ আৰু ডিব্ৰুগড় জিলাত অৱস্থিত ঠিক আছে এই ৰাষ্ট্ৰীয় উদ্যানখন তিনিচুকীয়া জিলা আৰু ডিব্ৰুগড় জিলাত অৱস্থিত এই ৰাষ্ট্ৰীয় উদ্যানখনৰ মাটিকাৰী হৈছে তিনিশ চল্লিছ বৰ্গ কিলোমিটাৰ তিনিশ চল্লিছ বৰ্গ কিলোমিটাৰ আপোনালোকে মনত ৰাখিব আৰু এই ৰাষ্ট্ৰীয় উদ্যানখন সাধাৰণতে ঘৰচীয়া ঘোঁৰা আৰু বনৰীয়া মহৰ কাৰণে বিখ্যাত ঘৰচীয়া ঘোঁৰা আৰু বনৰীয়া মহৰ কাৰণে বিখ্যাত সো আমি এই রাষ্ট্রীয় উদ্যান আমি কি পালো এই রাষ্ট্রীয় উদ্যানখন তিনচুকিয়া জিলা আৰু ডিব্ৰুগড় জিলাত অৱস্থিত আৰু এই যিখন রাষ্ট্রীয় উদ্যান আছে এই রাষ্ট্রীয় উদ্যানখনৰ মাতিকালি হয়েছে তিনশ চল্লিশ বৰ্গ কিলোমিটাৰ বা থ্রি ফর্টি কিলোমিটার স্কোয়ার আর এই রাষ্ট্রীয় উদ্যানখন ঘরসিয়া ঘোরা আৰু বনৰীয়া মোহর কাৰণে বিখ্যাত আছো এটা দ্বিতীয় রাষ্ট্রীয় উদ্যান ইয়াত আছে হৈছে কাজিৰঙা রাষ্ট্রীয় উদ্যান আৰু এই কাজিৰঙা রাষ্ট্রীয় উদ্যানখন পৃথিৱীৰ ভিতৰতে বিখ্যাত এখন ৰাষ্ট্ৰীয় উদ্যান কিয়নো ইয়াত এশিঙীয়া গড় পায় চ' চাওক এক্সামত এনেকৈ কুৱেশ্যন নাহে যে কাজিৰঙা কোনটো জীৱৰ কাৰণে বিখ্যাত বা কোনটো জন্তুৰ কাৰণে বিখ্যাত সেইটো কুৱেশ্যন এক্সামত নাহে কিয়নো কাজিৰঙাত যে এশিঙীয়া গড় পায় এইটো সকলোৱে জানে ইয়াত কুৱেশ্যন আহিব পাৰে যে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানখন কোনখন জিলাৰ অন্তৰ্গত বা কোনখন জিলাত এই ৰাষ্ট্ৰীয় উদ্যানখন অৱস্থিত চ' চাওক কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান হৈছে গোলাঘাট জিলা আৰু নগাঁও জিলাত অৱস্থিত আৰু এই ৰাষ্ট্ৰীয় উদ্যানখন ঊনৈছশ চৌসত্তৰ চনত মানে নাইনটিন চেভেণ্টি ফ'ৰ চনত এইখন স্থাপন কৰা হৈছিল তাৰ লগতে এই ৰাষ্ট্ৰীয় উদ্যানখনৰ মাটিকালি হৈছে আঠশ আঠাৱন্ন দশমিক ন আঠ বৰ্গ কিলোমিটাৰ মানে এইট হাণ্ড্ৰেড ফিফটি এইট পইণ্ট নাইন এইট কিলোমিটাৰ স্কুৱাৰ আৰু এই ৰাষ্ট্ৰীয় উদ্যানখনত অকল এশিঙীয়া গড়েই নহয় ইয়াত বাঘ বনৰীয়া মহ শলৌ বান্দৰ হাতী বৰা আৰু শিশু ইত্যাদি এই যিবোৰ জীৱ জন্তু আছে এইবোৰ পোৱা যায় আৰু ইয়াৰ উপৰিও অন্যান্য চৰাই চিৰিকটি বা অন্যান্য জীৱ জন্তু বহুতো পোৱা যায় চ' এইটো অতি গুৰুত্বপূৰ্ণ ইয়াতে এই কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ ওপৰত কুৱেশ্যন সুধিব পাৰে যে ইয়াৰ মাটিকালি কিমান আৰু এই ৰাষ্ট্ৰীয় উদ্যানখন কোন চনত স্থাপন কৰা হৈছিল বা ৰাষ্ট্ৰীয় উদ্যান নামে এই কাজিৰঙাখনক গৃহীত কৰা হৈছিল সেইটো চ' আহিছোঁ এতিয়া আমাৰ তৃতীয়খন ৰাষ্ট্ৰীয় উদ্যানলৈকে ইয়াত আছে এইখন হৈছে মানস ৰাষ্ট্ৰীয় উদ্যান চ' চাওক এই মানস ৰাষ্ট্ৰীয় উদ্যানৰ ওপৰত সচৰাচৰ কুৱেশ্যন আমি দেখা পাওঁ এক্সামত কুৱেশ্যনত আহে তাতে যে মানস ৰাষ্ট্ৰীয় উদ্যান কোন জিলাৰ অন্তৰ্গত বা কোন জিলাত অৱস্থিত আৰু এই ৰাষ্ট্ৰীয় উদ্যানখন কোন চনত স্থাপন কৰা হৈছিল চ' চাওক ইয়াতে দিছে অৱস্থিতি ইয়াত আছে প্ৰথমতে আছে বাক্সা জিলা ঠিক আছে বাক্সা জিলাত মানস ৰাষ্ট্ৰীয় উদ্যান অৱস্থিত হৈছে আৰু লগতে এই ৰাষ্ট্ৰীয় উদ্যানখন ঊনৈছশ নব্বৈ চনত ৰাষ্ট্ৰীয় উদ্যানৰূপে স্বীকৃতি পাইছে আৰু এই ৰাষ্ট্ৰীয় উদ্যানখনৰ মাটিকালি হ'ল পাঁচশ বৰ্গ কিলোমিটাৰ এইটো একেবাৰে গুৰুত্বপূৰ্ণ আপোনালোকৰ মনত ৰাখিব পাঁচশ বৰ্গ কিলোমিটাৰ আৰু এই ৰাষ্ট্ৰীয় উদ্যানখনত বনৰীয়া মহ বাঘ সোণালী বান্দৰ আৰু নলগাহৰি সাধাৰণতে পোৱা যায় চাইছোঁ এতিয়া আমাৰ চতুৰ্থখন ৰাষ্ট্ৰীয় উদ্যানলৈকে ইয়াত আছে এইখন হৈছে নামেৰি ৰাষ্ট্ৰীয় উদ্যান আৰু এই ৰাষ্ট্ৰীয় উদ্যানখন হৈছে শোণিতপুৰ জিলাত অৱস্থিত বা শোণিতপুৰ জিলাৰ অন্তৰ্গত এই ৰাষ্ট্ৰীয় উদ্যানখন স্থাপিত হৈছিল বা ৰাষ্ট্ৰীয় উদ্যানৰূপে স্বীকৃতি পাইছিল ঊনৈছশ আঠসত্তৰ চনত নাইণ্টিন চেভেণ্টি এইটত চ' আৰু ইয়াৰ মাটিকালি হ'ল এশ সাতত্ৰিছ দশমিক শূন্য সাত বৰ্গ কিলোমিটাৰ মানে ওৱান থাৰ্টি চেভেন পইণ্ট জিৰ' ছেভেন কিলোমিটাৰ স্কুৱেৰ চ' চাওক এই ৰাষ্ট্ৰীয় উদ্যানখন বাঘ ধনেশ পক্ষী দেওহা আৰু সোণালী মাছ বা সোণালী মহাচিৰ বুলিও কয় কাৰণে বিখ্যাত এইটো অতি গুৰুত্বপূৰ্ণ নামেৰী ৰাষ্ট্ৰীয় উদ্যানত কি কি চৰি সোণালী মাছ বা সোণালী মহাচিৰ কোনখন ৰাষ্ট্ৰীয় উদ্যানত পোৱা যায় তেনেকুৱা কুৱেশ্যন এটা আহে চ' সেই তেতিয়া আপোনালোকে লিখিব যে নামেৰি ৰাষ্ট্ৰীয় উদ্যান এইটো একেবাৰে নাপাহৰিব এইটো অতি গুৰুত্বপূৰ্ণ আহিছোঁ এতিয়া আমাৰ শেষৰ ৰাষ্ট্ৰীয় উদ্যানখনলৈকে ইয়াত দিছে ওৰাং ৰাষ্ট্ৰীয় উদ্যান আমাৰ এইখন হৈছে ওৰাং ৰাষ্ট্ৰীয় উদ্যান এই ওৰাং ৰাষ্ট্ৰীয় উদ্যানখন দৰং জিলা আৰু শোণিতপুৰ জিলাৰ অন্তৰ্গত এইটো অতি গুৰুত্বপূৰ্ণ সকলোতকৈ গুৰুত্বপূৰ্ণ এইটো মই লাষ্টত দিছোঁ কিয়নো চাব এইটো এবাৰ এক্সামত আহিছিলে সেই এক্সামটোত মই নিজে এক্সাম দিছিলোঁ তাত আহিছিলে যে অপশ্যন দিছে তিনিটা ছ'ৰি চাৰিটা অপশ্যন দিছে শোণিতপুৰ তাৰপিছত ডিব্ৰুগড় তিনিচুকীয়া আৰু নলবাৰী তেতিয়া মোৰ মনত আছিলে যে ওৰাং ৰাষ্ট্ৰীয় উদ্যানখন দৰং জিলাত অৱস্থিত তাত আছে অপশ্যন আছে শোণিতপুৰ এই চাৰিটা আছে কিন্তু সেইটো কুৱেশ্যন মই লিখি থৈ হ'লোঁ ভুলতে ডিব্ৰুগড় সেইকাৰণে চাব যদি অপশ্যনত দৰং জিলা শোণিতপুৰ জিলাত দুটা দিয়া নাথাকে তেতিয়া তাৰে যিটো দিয়া থাকে সেইটোৱে আপোনালোকে ৰাইট চিন মাৰিব আৰু যদি দুটা দিয়া থাকে তেনে দুটা টিক মাৰিব কিয়নো দুটা টিক মাৰিব এক আচলতে নোৱাৰি তাত সেইটো কুৱেশ্যন ভুল কুৱেশ্যন হ'ব ইয়াতে এটাই দিয়া থাকিব কেতিয়াবা দিব পাৰে দৰং জিলা কেতিয়াবা দিব পাৰে শোণিতপুৰ জিলা চ' এইটো সকলোৱে মনত ৰাখিব এই দুয়োখন জিলাৰে অন্তৰ্গত এই ৰাষ্ট্ৰীয় উদ্যানখন তাৰপিছত এই ৰাষ্ট্ৰীয় উদ্যানখন ৰাষ্ট্ৰীয় উদ্যানৰূপে স্বীকৃতি পাইছিল ঊনৈছশ নিৰান্নব্বৈ চনত নাইণ্টিন নাইণ্টি নাইনত আৰু এই ৰাষ্ট্ৰীয় উদ্যানখনৰ মাটিকালি হৈছে ছেভেণ্টি এইট পইণ্ট এইট ওৱান বৰ্গ কিলোমিটাৰ মানে আঠসত্তৰ দশমিক আঠ এক বৰ্গ কিলোমিটাৰ আৰু এই ৰাষ্ট্ৰীয় উদ্যানখন গড় বাঘ আৰু হাতীৰ কাৰণে বিখ্যাত চ' আমি আজি চালোঁ পাঁচখন ৰাষ্ট্ৰীয় উদ্যান এখন হ'ল ওৰাং ৰাষ্ট্ৰীয় উদ্যান এইখন দৰং জিলা আৰু শোণিতপুৰ জিলাত অৱস্থিত ইয়াৰ মাটিকেল হৈছে ছেভেণ্টি এইট পইণ্ট এইট ওৱান কিলোমিটাৰ স্কুৱাৰ ইয়াত পায় গড় বাঘ আৰু হাতী ইয়াৰ আগৰখন আছিল নামেৰি ৰাষ্ট্ৰীয় উদ্যান এই ৰাষ্ট্ৰীয় উদ্যানখন শোণিতপুৰ জিলা অৱস্থিত ঊনৈছশ আঠসত্তৰ চনত এইখন স্থাপিত হৈছিল আৰু ইয়াৰ মাটিকালি হ'ল এশ সাতত্ৰিছ দশমিক শূন্য সাত বৰ্গ কিলোমিটাৰ তাৰ আগৰখন আছিলে মানস ৰাষ্ট্ৰীয় উদ্যান আৰু এই ৰাষ্ট্ৰীয় উদ্যানখন বাক্সা জিলাত অৱস্থিত আৰু ইয়াত স্থাপিত চনটো হ'ল বা ৰাষ্ট্ৰীয় উদ্যানৰূপে স্বীকৃতিপূৰ্ চনটো হ'ল ঊনৈছশ নব্বৈ চন ইয়াৰ মাটিকালি হ'ল পাঁচশ বৰ্গ কিলোমিটাৰ আৰু এতিয়া এইখন হৈছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান ইয়াত আছে চৰি এই ৰাষ্ট্ৰীয় উদ্যানখন গোলাঘাট জিলা আৰু নগাঁও জিলা মই আগতে কৈছোঁৱেই যে যদি এই জিলা দুখনৰ এখন জিলাৰ নাম আহে তেতিয়া এখন জিলাৰে নাম আহিব আপোনালোকে সেই জিলাখনৰ নাম দিব আৰু বা যদি এক্সামত আছে নগাঁও লিখিছে তাত গোলাঘাট জিলা লিখা নাই তেতিয়া আপোনালোকৰ কনফিউজ নহ'ব যে গোলাঘাট আছিল মোৰ অলপ মনত আছে সেইটো নহয় নগাঁও আছে নগাঁৱত ক্লিক কৰিব বা নগাঁৱত ৰাইট চিন দিব তেতিয়া আপোনালোকৰ কুৱেশ্যনটো শুদ্ধ হ'ব আৰু ইয়াৰ মাটিকালি হ'ল আঠশ আঠ পন দশমিক ন আঠ বৰ্গ কিলোমিটাৰ আহিছোঁ এইখন হৈছে আমাৰ লাষ্ট বা প্ৰথম এইখন এইখন ৰাষ্ট্ৰীয় উদ্যান তিনিচুকীয়া জিলা আৰু ডিব্ৰুগড় জিলাত অন্তৰ্গত ইয়াৰ মাটিকালি হ'ল তিনিশ চল্লিছ বৰ্গ কিলোমিটাৰ আৰু এই ৰাষ্ট্ৰীয় উদ্যানখন অন্য় ঘৰচীয়া ঘোঁৰা আৰু বনৰীয়া মহৰ কাৰণে বিখ্যাত ছ' ফ্ৰেন্স ধন্যবাদ মই ভাবোঁ যে এই ভিডিঅ'টো আপোনালোকক বহুত সহায় কৰিব থেংক ইউ হেল্ল' ফ্ৰেণ্ডছ ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে ধন্যবাদ আৰু যদি ভিডিঅ'টো চাই আপোনালোকে ভাল পালে তেনেহ'লে লাইক কৰক শ্বেয়াৰ কৰক আৰু যদি মোৰ চেনেলটোত প্ৰথমবাৰৰ বাবে আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব ইয়াৰ ওপৰতে লেফ্ট চাইডে মোৰ আগৰ ভিডিঅ'বোৰৰ লিংক দিয়া আছে আৰু ৰাইট চাইডে মোৰ যিটো চেনেলৰ লগো আছে সেইটো পপ আপ হৈ আছে তাত গৈ আপোনালোকে ক্লিক কৰি চেনেলটো ছাবস্ক্ৰাইব কৰিব পাৰিব আৰু যদি আপোনালোকে আগৰ ভিডিঅ'বোৰ চোৱা নাই তেনেহ'লে লেফ্ট চাইডৰ সেইটোত প্লে'লিষ্টত ক্লিক কৰক আৰু আগৰ ভিডিঅ'বোৰ চাওক ধন্যবাদ